অতি সুখী। প্ৰথম কথা মই ষ্টাফক লৈ সুখী যে তেওঁলোকে মোৰ মোৰ যিটো ড্ৰিম আছিলে, মোৰ ভিজন আছিলে যে এটা এনেকৈ লাইব্ৰেৰী এটা ৰাইজক দিয়া, এইটো এটা মিজোৰাম আৰু অৰুণাচল প্ৰদেশত এনেকুৱা লাইব্ৰেৰী আমাৰ স্থাপিত হৈ গৈছে, ষ্ট্ৰীট লাইব্ৰেৰী, ৰাস্তাই ৰাস্তাই যাতে ৰাইজে পঢ়িব পৰাৰ কাৰণে তেওঁলোকে যিটো ব্যৱস্থা লৈছে, মই সেইটো খুব অনুপ্ৰাণিত হ'লোঁ সেইটো দেখি। যে আমাৰ ইয়াতে চাৰ্কুল অফিচত দেখা পায়ে আপোনালোকে যে বহুত মানুহ আহে, আমাৰ ইয়াতে পাব্লিক বহুত আহে, তেওঁলোকে বিভিন্ন কামত আহে, ষ্টুডেণ্টো আহে বহুত ইয়ালে, গতিকে তেওঁলোকৰ কাৰণে যদি আমি এটা প্লেটফৰ্ম দিওঁ, তেওঁলোকে ইয়াতে ৰৈ থাকে, কেতিয়াবা আমি নাথাকোঁ বা অকণমান প্ৰক্ৰিয়াটোত সোমাবলৈ তেওঁলোকে যিখিনি কামৰ কাৰণে আহে অকণমান সময় লাগে, সেই সময়খিনি যদি তেওঁলোকে এই কিতাপখিনি চাই থাকে তেতিয়াহ'লে তেওঁলোকৰ সময়খিনি ভালদৰে অতিবাহিত হ'ব। আৰু জ্ঞানেই হ'ল জীৱনৰ আধাৰ, জ্ঞান লাগিবই আমাক। আৰু ক'ভিড সময়খিনি, যে ক'ভিড মহামাৰীয়ে যিখিনি আমাৰ বেয়া সময় সৃষ্টি কৰিছে, সেইখিনি সময়ত বহুত ল'ৰা ছোৱালী বহুত মানে নষ্ট হৈছে, এটা প্ৰডাক্টিভ সময় নষ্ট হৈছে, গতিকে এতিয়া আমাৰ বুক ৰিভলিউশ্যনটো একদম ষ্টাৰ্ট কৰাটো অতি প্ৰয়োজনীয়, যাতে তেওঁলোকে সেই নলেজক ভাল পায়, জ্ঞানক ভাল পায়, কিতাপক ভাল পায়, আৰু সঁচাকৈ আমাৰ নতুন প্ৰজন্মই এটা ভাল ৰাস্তাত যাতে যাব পাৰে, তাৰ প্ৰথম প্ৰক্ৰিয়া আমাৰ ইয়াৰ পৰা ষ্টাৰ্ট হ'ব। মই নিজে দান কৰিছোঁ, মোৰ ষ্টাফে দান কৰিছে, নিউজ পেপাৰ আছে ইয়াতে, আমি আজি প্ৰথম খুলিছোঁহে, আমি ৰাইজলৈ আগবঢ়াই দিছোঁ, এইটো ইয়াৰ পৰা কোনেও বড়ো কৰিব নোৱাৰিব বা ধাৰে নিব নোৱাৰিব, ৰাইজে ইয়াতে থাকিয়ে মানে ধৰক কিবা এখন পঢ়োঁ বোলে, কৰ্মই ভাগ্য, এই কিতাপখনকে দুটা লাইন পঢ়োঁ বুলি তেনেকৈ থিয় হৈ পঢ়িব পাৰিব, বা আমি মেগাজিনো ৰাখিছোঁ ইয়াতে, বিজ্ঞান কুইজ আছে, বা আমাৰ নিউজ পেপাৰ, কোনোবাই যদি নিউজ পেপাৰ পঢ়িবলৈ আহে নহয় জানো তেনেকৈ কৰিব পাৰিব। আৰু আমি ৰাইজৰ কাৰণে অপেন কৰি দিছোঁ, ৰাইজে যদি কোনোবাই ডনেট কৰিব খোজে, মই এইখিনিতে এপিলো কৰিম যে কোনোবাই যদি কিতাপ ঘৰত নপঢ়াকৈ আছে, পুৰণা মেগাজিন হ'লেও হ'ব, জ্ঞানৰ এইটোতো সীমা নাথাকে ন, আজি এমাহৰ আগৰখিনিও জ্ঞান, আজিখিনিও জ্ঞান, গতিকে তেওঁলোকে পুৰণা মেগাজিন হ'লেও যদি আমাৰ ইয়াতে ডনেট কৰেহি, মই অতি আনন্দিত হ'ম, কৃতজ্ঞ হ'ম, গতিকে এইটো ৰাইজলৈ, ৰাইজৰ এইটো লাইব্ৰেৰী, ৰাইজৰ প্ৰজ্ঞান, জ্ঞানৰ ভাণ্ডাৰ। মই বিভিন্ন ঠাইত যেতিয়া ভিজিট কৰিছোঁ মোৰ চাকৰি জীৱনত, মই দেখিছোঁ যে গাঁৱত সেই লাইব্ৰেৰীবোৰ নাইকিয়া হৈছে, আৰু একচুৱেলি কথাটো কি হয়, লাইব্ৰেৰীবোৰ যেতিয়া ভিতৰত সোমাই থাকে, মানুহে পঢ়িবলৈ আকৌ সেইটো নিয়মৰ মাজে যাব লাগিব, লাইব্ৰেৰী দুটাৰ পৰা পাঁচটা বজালৈ অ'পেন, সেইকণ সময় যদি নিমিলে, যাব নোৱাৰিলে সেইটো গুচি যায়, গতিকে কিছুমান কনষ্ট্ৰেইন আছে, সেইকাৰণে আমাৰ এনেকুৱা যদি লাইব্ৰেৰী আমি ঠায়ে ঠায়ে এষ্টাব্লিছ কৰোঁ, যিটো মুকলি হৈ থাকিব, ৰাইজে নিজেই পঢ়িব, নিজেই থৈ যাব, নিজেই ডনেট কৰিব, তেনেকুৱা যদি আমি এটা কালচাৰ ডেভেলপ কৰোঁ তেতিয়াহ'লে বেছি ভাল হ'ব, আমাৰ যিখিনি সুপ্ত হৈ থকা কিতাপ আমাৰ ওলাই আহিব লাগে, মুকলি হ'ব।